খাই মানে মজা লাগছে গোটাইটা আইটেম মানে ধুনিয়া একদম গাঁলীয় স্টাইল নহবকি নহবকি নিজের স্থলে বনাব যাই আছো এখন গাঁলিয়া থালি নিলে গাছ বজার পালো আহি গাড়িখান এটা বহি থই ললো আর এটা যাম বজার মালখিন লবা লাগি আর এইফালে মাংস লই ললো আর ফাইনালি গাইস বজার যা করা হয়ে গেল আর এটা বজার খিনি লই ফেলে খাওয়া যাই আছো আর ধুনিয়া কাজ বনাম আর কি কি আইটেম থাকবো আপনারা দেখে রাখিম আর এইফালে আহি পালো ঘর ঘর না পন্তে গুটি লাগ পালো গুটি দেহা গিলা খাইছুন কি কসর রে পূজা কাম করে আছো তুমি হয় নাকি তো মোলো এটা খানা বানাবি না বানাবি তো গা পা ধুই লবি না ইনকে যাবি হেই ইনকে ইনকে যাবি পাকঘর মেবি এটা নহয় আর মানে পুরা জোগাড় করে আছো আর মানে ফিল্টার এটা পানি নিবাইছো আর দাম তো মানে পানি নাছিল আর ফিল্টার পানি লও আমি এটু রঙা মিলছি দেখো না হই এটু মিলছি আর এই ফালে গাইছ এটা পুরা সবজি বাগাল লাগছে আমার গুটিয়া হই সবজি তুমি বেহা হবে দিদি বেঙেনা তোমায় ছাহি বানালো খাজা বানাবা লব আর এইফালে ভেন্ডি বেঙেনা পিঁয়াজ বিলাহী আলু আর ধুনিয়া কা আনছি আমি যে বনাম ভরিয়াকে খালি চিন নাপা আজি দেখা দিন তোমাক খালি আৰু গাইছ এইফালে আমাৰ চব চব চব্জি কুটা হৈ গ'ল দালি চালি ভিজে দিছোঁ মানে ধুনীয়াকৈ বনাম আৰু গুটি আছে পুৰা উঠি গ'লে আৰু কেৰাহী বহাই দিছোঁ এতিয়া আমি মানে মাংসটো বইল কৰিম আৰু মাংসটো আছে ইয়াতে মানে ব্ৰইলাৰ মাংস পুৰা আৰু এইফালে আমি পুৰা ব্ৰইলাৰ মাংসটো এতিয়া বইল কৰি ল'ম আৰু এইফালে গুটি চাই আছে ঐ আৰু গাইছ এইফালে এতিয়া আহিছোঁ চাউল ধুবা লাগি আৰু চাউলকেইটা হ'ল ৰামপাল চাউল ধুনীয়াকৈ যা ধুই ল'ম আমি তই ধুবি না মই ধুম হা পাৰিবি জানো ফিল্টাৰ লৈ যাবি না ধুনীয়াকৈ ধু মাংস বইল কৰি ফেলে নুমাই দিলো আৰু এতিয়া মানে কেৰাহীটো গৰম কৰি তেলটো দি মাংসটো বনাম আৰু এইফালে আমাৰ গুটি মুখ মেলি চাই আছে পুৰা দি দিছো তেল তেল বেছি হৈছে নাই নাই ঠিকে আছে আৰু ইয়াত ধুনীয়াকৈ এতিয়া পিঁয়াজটো দিলোঁ তাৰপিছত মাংসটো দিম আমি তোৰ ভোক লাগছি নাই লাগছি তই বনাই আছো খাচী নকবি আকৌ বহুত আহা মাংস দি দিছোঁ পুৰা পুৰা তেলত ঘুগুনি উপিকে বনাম আজি হে আৰু এইবাৰ আমি বঢ়িয়াকৈ মাংস দিবা আলুকেইটা কুটি লওঁ কুটি মানে ধুনীয়া ধুনীয়া পিচ কৰিম আৰু এইফালে আমাৰ আলুখিনি কুটা হৈ গ'ল আৰু চিয়া বঢ়িয়াকৈ থৌখিনি মানে চিয়াক থবা দিছোঁ এইখিনি বঢ়িয়াকৈ কি হৈছে ভোকাইছে নেকি এইফালে এতিয়া আলু দিম আমি পুৰা আলু দি দিছোঁ আৰু এইফালে মাংস আধা আধি হৈছে আলু চালু দিছোঁ বহে আৰু এইফালে চাউলটো বহাম আৰু চাউলটো পুৰা কুকাৰত বহি দিম ইয়াত কুকাৰত পানী চানি দিছোঁ আৰু এটা চোলা আছে নহয় চাইডত সেই চোলাটোতে বহি দিম এতিয়া আৰু ইয়াত বহাই দিলোঁ এই বিলাহীকেইটা মানে মগা দিম মগা দিম নহয় কেনে মগা দিম এই ভাই ডাঙৰ ডাঙৰ কাটব লাগিব বুজিছেনে এই খাটো কাটব বুজিছেনে অঁ সেনেকৈ কাটব লাগিব অঁ তোক মগা দিম আৰু এইফালে এতিয়া ধুনীয়াকৈ মাংসটো ভাজা লগাই আছো আৰু গাইছ এইফালে এতিয়া আহিছোঁ কাজি টেঙা নিব লাগে আৰু কাজি টেঙাও লাগব কাজি টেঙা থাকিলে মজা লাগব এইফালে বাগান আছে আমি এই এই আইনা আছে লাহা লাজা কটা আছে দেই আৰু পিংকিও দেখোন এইটো ক'ৰপৰা আহিছে ই এই ভিটি উঠা পিন্ধা নাই আৰু এইফালে এতিয়া হালধিয়ে নিমখে দিম মাংসটোত এইটো আকৌ নিমখ হালধি দিলোৱে কি কি হয় পাপৰ এয়া ভাতটো বহাই দিছিলো হুইচেল মাৰিলে আৰু এটা হুইচেল মাৰাৰ পিছতে আমি বন্ধ কৰি দিম আলু চালি অকণ ভাঙি দিওঁ ৰ
মাংখত টাইম লাগে আৰু দালিখান আছে আৰু ভাজাটো আছে আৰু এফালে ইটা দিবালছ মাংখত বিলাহি আৰু বিলাহি তিলি ধুনিয়া তা খোৱা ৰেগো খাবা লাগি আৰু হৰু হৰু পিস কৰি মানে ধুনিয়া কাটি মাৰো আৰু গছ আকুৱাইছো এবাৰ দালিকিটা ধোবা লাগি আৰু দালিকিটা ধোৱাই নাছিল তেতিয়া ছাল দলো আৰু এবাৰ দালি ধোৱাইছো আৰু এই এই কি কৰা হে আৰু মানে আমাৰ এই ভাজাখিনি ৰৈয়ে গৈছিল ধোবা লাগি বাকি সব ধুই আছো মানে এটা পিছত এটা হে মনত পৰি আছে আ ধোৱা দি মানে সহায় কৰি দিছে কাৰণে হে আমি ধোৱা গল লৈ যাওঁ এটা এটা মানে কেৰাহীটো গৰম কৰি তেল দি এই ভাজাখিনি ভাজি ল'ম মানে তাৰ পিছত দালিটো বনাম মানে এটা কেৰাহীতে বনাই আছো সেইকাৰণে আমাৰ মানে দুটা কেৰাহী ইউজ কৰা নাই কাৰণ স্কুলে ময়া ধোৱা লাগিব আকৌ এনে অকণমান কামৰো ৰেহাই কৰছো আইডিয়া লগাই ফেলে আৰু গছ আমাৰ তেল গৰম হৈ গ'ল এতিয়া মানে ভাজাখিনি বহি দিম আৰু মানে পুৰা হালি চালি তেল চেল লগাই দিছোঁ পুৰা ভাজাখিনি পাপৰ খাইছে নেকি কেঁচা কেঁচা হে তোক কাকাত পিটবা লগা শুনিছে না কেঁচা কেঁচা পাপৰ খাব আহিছি আৰু মানে গাইছ দালিখিনিত কিবা এটা দি ল'ব লাগিব নহ'লে ভাল নালাগিব সেইকাৰণে আহিলোঁ অমিতা দিম আমাৰ তাত অমিতা আছে আৰু বোলে সৰু চা অমিতা এটা পাৰোঁ আৰু বঢ়িয়াকৈ দালিত দিম মানে এ হ'ব দে সেইটো পালোঁ দেই আৰু ডাঙৰ লাগিব নেলাগে দিয়া তেলটো দিলো ইটা মানে দালিখিনি ভাজি পেলাই ধুনীয়াকে বনাম আৰু পাপৰ বনাম মাথা মাছ লৈ দালি হোৱাই নাই থ এই কেৰাহীত বনাম আমি আৰু এইফালে আমাৰ তেল গৰম হ'ল ইটা পিঁয়াজ দিম মানে আৰু এইফালে দিম ইটা অমিতাখিনি অমিতাখিনিও দি দিম মানে আৰু এইফালে আমাৰ পুৰা অমিতা অমিতা সিজি গ'ল এতিয়া দালিখিনি পৰোঁ আৰু এইফালে দালিখিনি এতিয়া বহি ৰ বঢ়িয়াকৈ আৰু গাইছ এইফালে পুৰা চাটনি এখানৰ কাৰণে পুৰা চিয়াক লগাই দিছোঁ দালি খুন্দা এইবাৰ লৈছোঁ আমি পাপৰ পুৰা আৰু এইফালে দালি শুকুঙি আছে আৰু এটা পাপৰ পুৰিম এইটো স্থলত মানে পুৰা আৰু ফাইনেলি গাইছ চব ৰেডি হ'ল আৰু অকণমান দেৰিও হ'ল আৰু বহুত কষ্টৰ মূৰত পুৰা থালিখান হৈ গৈছে আৰু এতিয়া ডাইৰেক্ট সজাব বাকী আছে আৰু সজাই উঠি দেখুৱাম তাই এতিয়া সজোৱাটো নেদেখা আপোনালোক আৰু পুৰা সজাই পেলাই ধুনীয়াকৈ দিম হোটেলত যেনেকুৱাকৈ সজাই দিয়ে সেনেকুৱাকৈ সজাম মানে আৰু ফাইনেলি গাইছ আমাৰ বহুত অপেক্ষাৰ মূৰত থালিখান হৈ গ'ল আৰু এতিয়া আপোনালোক দেখাই আছোঁ পুৰা সজোৱা হৈ গ'ল আৰু এইফালে বহুত কষ্টৰ মূৰত থালিখান হৈ গ'ল আৰু থালিখান এতিয়া কি কি আছে আপোনালোকক দেখাই আছোঁ এইফালে আছে প্ৰথমতে নেমু টেঙা এইফালে বিলাহী পিঁয়াজ জলকীয়া চাটনি দালি এখন ভাজা আৰু পাপৰ এয়া ভাত আৰু মাংস দালি পানী তো গুটি কিমানকেইটা আইটেম আছে দেখিছানে হে তো শাংস লাগছি আৰু এতিয়া ধুনীয়াকৈ আমি জুতি ল'ম আৰু কেনে হৈছে আপোনালোক কম তই খাবিনে আৰু গুটি মই টেষ্ট কৰিব আছোঁ তই জীয়া তোৰ কাৰণে সজাই দিছোঁ আৰু তাহাঁতৰ কাৰণে সজাই দিছোঁ সিহঁতক খাব আৰু এখন থালিত আমি টেষ্ট কৰিম মানে আমি চালি যাই চালোঁ চব বস্তু আনি উঠি মানে এখন থালিত 55 টকাহে পৰে এইকেইটা আইটেম যিখিনি আপোনালোকে দেখা পাইছে এইখিনি আইটেমত মানে 55 টকা এটা যায় আৰু 55 টকাত জবৰদস্ত খানা মাংস দি হে আৰু এইফালে এতিয়া আমি টেষ্ট কৰিম আৰু হাত পাত ধুই লৈছোঁ তই হাত ধুবি আৰু গুটিকো হাত ধুই দিছোঁ আৰু এটা এটা টেষ্ট কৰি গৈ আছোঁ আৰু ফাৰ্ষ্টে দালিয়ে এতিয়া ভাতে টেষ্ট কৰিম ধুনীয়াকৈ মজা লাগছে ইয়াৰ ভাজা ইয়াৰ নেমু টেঙা ইয়াৰ জলকীয়া আৰু ইয়াৰ চাটনি পাপৰ মাংস মজা আছে কেনে আছে আৰু মানে সঁচাই বহুত ভাল লাগছে খানাটো খাই ঘৰতে এনেকৈ কম খৰচত বনালোঁ আইটেম এটা আৰু গাইছ বঢ়িয়াকৈ ভাত পানী বনালোঁ আৰু আপোনালোকে কেনে পালে ক'বলৈ নাপাহৰিব আৰু এতিয়া এই ৰোৱা বাচন পাতিখিনি মই থওঁ বঢ়িয়াকৈ নহ'লে মাই হাত নাই যি কালি খাব লাগিব পিছত আৰু এনেকৈ থৈ দিব নোৱাৰোচোন কি আই থৈ দিছোঁ নেকি এইবিলাক চব ধোৱা ল'ব গাইছ পাকঘৰ পাকঘৰ মই চাফা কৰিছোঁ